পমিলা ল ইমান ডেকা ল'ৰাজনে মাতিছে শুনে নাই ইমান বদনাম গাই আছ তোৰ গেৰাজ লে কি দিছে চা তোৰ সোণৰ মোক নেকলেছ দিছে চা এয়া চা সোণৰ নেকলেছটো কি দিছে মোক গেৰাজ শুনবি মোক ৰাতি ৰাতি চুমা খাই দাড়ি কিডাল কাটিব লাগিছিল আপুনি মোক দাড়ি নে যাব আপুনি মোক অনুভৱত যাব ফিলিংছত যাব কি আনছে এই মই মানে বাৰীত শাক বিচাৰিব গৈছিলো আৰু ইয়াতে ইমান মানুহ দেখা পাইছো না একদম দৌৰ মাৰি আহিছো বেছি আনবা নোৱাৰিলে 1 খিলা 2 খিলা 3 খিলা আনছো আৰু ইমান ধুনীয়াকে গৈছা যে তুমি শাক বিচাৰিবলৈ ইমান ধুনীয়াকে কি কবি মই তাতে ভাল পাই আকৌ ধুনীয়াকে থাকিলে মতাতে বেছি মৰম কৰে মোক আচ্ছা কোনটো কালচাৰৰ এইটো মই বুঢ়মাইকি বংশ বুঢ়মাইকি আচ্ছা আচ্ছা নামটো কি নামটো মোৰ ফসলি বাই ওকে ওকে কানফুলি লগা নাই কানফুলি কি কবি মতাই ৰাতি ৰাতি মদ খাই আহি মোক মাৰে আৰু ভয়তে মই কানফুলি পাহৰিছো আৰু এতিয়া মই যে অসুতুল পাইছো মতাই গম নাপাই মনে মনে আহিছো ধুনীয়া ধুনীয়া ওকে নেক্সট একদম ওচৰত ইমান কাক গুনাইছে তো মোৰ গা ধু নুধু মোৰ কথা মোৰ গা ধু মোৰ পকত এটাই মোক ইমান যে বদনাম গাই আছ শুন তই যে মোক ইমান বদনাম গাই আছ তোৰ গেৰাজ লে কি দিছে চা তোৰ সোণৰ মোক নেকলেছ দিছে চা এয়া চা সোণৰ নেকলেছটো কি দিছে মোক গেৰাজ শুনবি মোক ৰাতি ৰাতি চুমা খাই এই কোন আছিলে পমিলি বাই পমিলা পমিলা এটা কি হ'ল চিলিচা বব কাটা দিছো আকৌ পুৰণি মানুহ যে এইবোৰ গমেই নাপায় মেথুন চুলিহে গম পাই চিনি পাই মেথুনৰ নিচিনা ৰাখি আছে তোমাক মেথুনটোৱে লাগিছে আৰু নিজে যে একেবাৰে বান্দৰী লাগছে এইটো কোনে ক'ব আমি কাৰো প্ৰশংসা নলওঁ আমি নিজে নিজৰ প্ৰশংসা কৰোঁ ভাল লাগিছে ধুনীয়া লাগিছে এইবোৰ কি আৰু দুখীয়া মানুহে গম পাব তোমাৰ দাইও গজি গ'ল দেখোন ঝুমকাও ভাল লাগিছে তোমালোকে ইমান লগতে প্ৰশ্ন কৰিছা মই কোনফালে দিম লাগি গৈছে মোৰ বেগটো মানে সেই আম্বানী মানে বিয়ালৈ মাতিছিলে তাত মানে এইটো দিলে পুৰস্কাৰ হিচাপে হা আৰু মানে এই ঝুমকাযোৰ মানে মই শ্যামন্তিকাৰ বিয়া যে তালৈ নিমন্ত্ৰণ কৰিছিলে আৰু মই শ্যামন্তিকাৰ লগত একেলগে মই অভিনয় কৰিছিলোঁ নহয় খালি চাইড পাত যেনিবা তেতিয়া মানে ঝুমকাযোৰ মৰমতে দিছিলে আৰু নোৱাৰিও মোক কথা জুই দিলেও নোপোৱা লাপাত ইমান সুন্দৰ লাগিছে যে সুন্দৰী নহয় মই সুন্দৰ তোমাৰ নামটো কি মোৰ নাম পমিলা পমিলা ল ইমান ডেকা ল'ৰাজনে মাতিছে শুনে নাই পমিলা তুমি নামটো চেঞ্জ কৰি ল'ব লাগিছিলে এতিয়া যুগৰ লগত মিলা আজিকালিতো নহয় পমিলা হৈছে মানে আমাৰ বৰ্তমান সময়ত চলি থকা এগৰাকী সুন্দৰী নাৰী আৰু সুন্দৰী নাৰী মই তেওঁৰ নামটোৱে ল'লো পমিলা পম্পী এনেকুৱা দিব লাগিছে পম্পী মই কেনেকৈ পম্পী নাম পমিলা ইমান সুন্দৰ